Hi family, Eid Mubarak everyone. সকলোকে শুভেচ্ছা জনালো ইডৰ আৰু এতিয়া আজি একদিন মই ভিডিও দিবই পৰা নাই একেবাৰে দিব পৰা নাই মানে লৰাটো গাভাল নাই মুৰু গাভাল নেকি আছে এটা ভাল পাইছো আহিলেও ভাল পাইছে আজি ঈদ বুলি আবলো আপোনালোকৰ ওচৰলৈ আহো আপোনালোকৰ লগত কথা পাতো ঠিক আছে আজি কি কি কৰি থাকিম ইলৰ দিনাখন আপোনালোকক দেখাই থাকিম আৰু আপোনালোকে চাই থাকিব মোৰ ভিডিওটো আগলৈ আৰু নতুন কোনোবাই চাই আছে যদি মোৰ চেনেলটো তেতিয়াহ'লে ছাবস্ক্রাইব কৰি ল'ব ঠিক আছে আজি তেতিয়া ভিডিওটো আৰম্ভ কৰিলোঁ ঈদ বুলি আগফালৰ ৰুমটো গোটেইটো হোৱাইট আজি এবাৰ হোৱাইট কৰিছোঁ এইবোৰ চব ফেব্ৰিক হোৱাইটত ফেব্ৰিক কৰা হয় ময়ে কৰিছিলোঁ আৰু এইটো আৰমান ওলাই আছে কুৰ্তা পজামা পিন্ধি গাইজ আমাৰ ওলাই মেলি হৈ গ'ল মানুহজন ওলোৱাই নাই এওঁ মানে খুব গা ভাল লাগি আছিলে এতিয়া বেজি চেজি লৈ আহি থাকে আৰু ঈদ বুলি মানে ঈদ বুলি গা ধুবই পৰা নাই ধুৱাগে যোৱা এতিয়া লেডি ইডি ইডি দাদুৱে দাদুৱে এয়া এয়া আবাৰ মোৰ এয়া ঐটো তোমাৰ কাক কোনটো দিছে এইটো কোৱা এইকেইদিন দৰৱ খুৱাই খুৱাই সি দৰৱ বুলিয়ে ভাবিছে আঁতৰটো পাই আঁতৰ হে যান ধুনীয়া ধুনীয়া বনাব আহা কেনেকুৱা কৰিছে এইটো থৈ আহেচোন যোৱা আমাৰ এইটো থৈ আহাগে যোৱা আহা এই আহা ই ভয় কৰিছে যে আঁতৰকে ল'ব আৰমান আহিলে আহি পেলাই ভাত ইয়াত খাইছেহি আজি মানে একদম মানে হেৰি পাইছে আৰু ফ্ৰী পাইছে যে আহিল বেটা হৈ গ'ল তাৰ গাটো ভাল নাই যে ক'লোৱে আপোনালোকক গাটো ভাল নাইতো এতিয়া অলপ ভাল পাইছে তাৰপিছত আৰু এইটো আৰমানে ইয়াত ভাত খাইছে তাৰপৰা এতিয়া এতিয়া মানুহবোৰ আহিব আৰু ঘৰলৈ তাৰপিছত এতিয়া যাওঁ পাকঘৰলৈ পাকঘৰত এতিয়া যিহেতু আহি আবাহত আহিলে অহাৰ পাছত এতিয়া যাওঁচোন ভিতৰলৈ এইবাৰ কাজু বৰফি বনাইছিলোঁ ফাৰ্ষ্ট টাইম ট্ৰাই কৰিছিলোঁ দেই ভালেই হৈছে বাৰু এয়া ইমানকেইটাই হ'ল কমকৈ বনাইছোঁ আৰু এইটো কেকটো কটাই নাই কাটিমহে আৰু এতিয়া নাস্তা পাতি উলিয়াই হৈ গ'ল হৈ যোৱাৰ পাছত এতিয়া দিবগৈ লাগিব আৰু মানুহবোৰ আহিছে এটা দুটাকৈ আৰু আজিলৈ ইমানেই এতিয়া অকণমান কামত ব্যস্ত হওঁ আৰু আকৌ এবাৰ সকলোকে ঈদৰ শুভেচ্ছা থাকিল